is down, what's left is right. Chasing stars and holding view. I can't see the end, but we'll see it through. নাম হৰেণ বৰুৱা কচুটি কি হৈ আছে আপোনাৰ ঘৰ? মোৰ ঘৰ সকলো ইলেক্ট্ৰিক সামগ্ৰীবিলাক কাটি পেলালে, ঘৰত বিজুলী বাতি নাই, আজি ডেৰমাহ দিন ল'ৰা ছোৱালী পঢ়িব পৰা নাই, লোকৰ ঘৰে ঘৰে ল'ৰা ছোৱালী ৰখাইছোঁ, এতিয়া মানে ঘৰখনত মানে পানী টিঙো আনি থ'ব নোৱাৰি, পানী টিঙো লুটিয়াই পেলাই দিয়ে, গেছটো জ্বলাব নোৱাৰে, অদৃশ্য শক্তিয়ে পেলাই থৈছে, অদৃশ্য শক্তি মানে কোনো ধৰিবই নোৱাৰে। এতিয়া আপোনালোকৰ চেনেলৰ থ্ৰুৱেদি অনুৰোধ কৰিছোঁ, কোনোবা সদাশয় ব্যক্তি পাৰে যদি ঘৰখন উদ্ধাৰ কৰক, ভাল এটা উপায় এটা দি পেলাই, ঘৰখন যেনে তেনে নহ'ব। এতিয়া ল'ৰা ছোৱালী দুটা মোৰ, ছোৱালী বি এ ফিফ্থ চেম এইবাৰ, ল'ৰা ছেভেনত পোৱা কাইলৈ পৰা পৰীক্ষা, ঘৰখনত পঢ়া শুনা কোনো পৰিৱেশেই নাই। এতিয়া আপোনালোকৰ থ্ৰুৱেদি যদি কোনোবা সদাশয় ব্যক্তিয়ে পাৰে সহায় কৰক, নহ'বা এতিয়া ঘৰখন নহ'বা একেবাৰে জৰাজীৰ্ণ অৱস্থালৈ গৈ আছেগৈ দিনে দিনে।